পুনৰ অসমত বিভেদকামী ৰাজনীতি, বিচ্ছিন্নতাবাদক সমৰ্থন বৰ্ষীয়ান সাংবাদিকৰ, ভাই ভাইৰ মাজত আনিছে ব্যৱধান, গুৱাহাটী প্ৰেছ ক্লাবত সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীৰ সংবাদমেল, সংবাদমেলত বৰ্ষীয়ান সাংবাদিক ধীৰেন্দ্ৰনাথ চক্ৰৱৰ্তীৰ প্ৰতিক্ৰিয়াশীল মন্তব্য, ক'লে কাৰ্বি আংলং ডিমা হাছাও বিটিএডিক দিব লাগে পৃথক ৰাজ্য, বৰাকৰ তিনি ৰাজ্যকো পৃথক কৰাৰ আহ্বান, অন্যথা নিৰপৰাধী অসমীয়া হ'ব আক্ৰমণৰ লক্ষ্য। মই নিজে কাছাৰখন অসমৰ কাৰণে এটা আহুকাল আৰু এটা বাৰ্ডেন, যে নৰ্থ কাছাৰ আৰু কাৰ্বি আংলঙো অসমৰ পৰা গ'লে আমাৰ কোনো ক্ষতি নহয়, য'ত 50%তকৈ বেছি বড়ো মানুহ আছে সেইবিলাক গাঁও বড়োলেণ্ডত যাওঁ। সংবাদমেলতে তপোধীৰ ভট্টাচাৰ্য ছিদ্দিক আহমেদক লক্ষ্য কৰি চক্ৰৱৰ্তীয়ে ক'লে অসমীয়াৰ প্ৰকৃত শত্ৰু ইহঁত। তপোধীৰ ভট্টাচাৰ্য নামৰ এজন প্ৰাক্তন উপাচাৰ্য অসমীয়া মানুহৰ পইচাৰে সৈতে তেওঁ জীৱিকা অৰ্জন কৰি কলিকতাৰ আজকাল কাগজত যি গুচ্ছা ৰচনা কৰিলে, ছিদ্দিক আহমেদ নামৰ এজন প্ৰাক্তন মন্ত্ৰী, এই দুজন ব্যক্তিয়ে অসমীয়া মানুহৰ সম্পৰ্কত যিখিনি কথা তেওঁলোকে উৎসাহিত কৰিলে মই ক'ব নোৱাৰাকৈ যথেষ্ট উত্তেজিত হ'লোঁ। বুদ্ধিজীৱী হীৰেণ গোহাঁইক সমালোচনা লক্ষ্য কৰি বৰ্ষীয়ান সাংবাদিকজনে কি ক'লে শুনক। কেম্ব্ৰিজৰ PhDজনে অসমৰ তুমি শংকৰদেৱক, লাচিত বৰফুকনক, আহোম এডমিনিষ্ট্ৰেশ্যনক তুমি পৃথিৱী বিখ্যাত কৰা, সেইটোকে নকৰি দীঘলী পুখীৰ কাছকেইটাৰ সম্পৰ্ক দেখা, আৰু অসমীয়া বিপন্ন হ'ব সেইটো নিলিখ, তই কাছকেইটা বিপন্ন হ'ব তাৰ কাৰণে তই হৃদয়খন ফালিছ। ভিডিঅ' জাৰ্নেলিষ্ট ৰামু বাস্পৰ সৈতে হেমন্ত বেছ, প্ৰাগ নিউজ, গুৱাহাটী।